নমস্কাৰ আজি অনুষ্ঠিত হৈ যোৱা তোমালোকৰ যি জেনেৰেল সায়েন্সৰ পৰীক্ষা আছিল মেট্ৰিকৰ তাৰ মই সেট এ খনৰ প্ৰশ্নকাকতৰ যি MCQ কেইটা আছে সেই MCQ কেইটা সমাধান লৈ আহিছোঁ তো তোমালোকে কিমানটা তোমালোকৰ শুদ্ধ হ'ল মোক কমেন্ট কৰি জনাবা তো প্ৰথম প্ৰশ্নটো লৈছোঁ আমি MCQৰ যিটো প্ৰথম প্ৰশ্ন দিয়া আছে তোমালোকক যে আধুনিক পৰ্যায়বিদ্যুৎ তালিকাৰ দ্বিতীয় পৰ্যায়ৰ মৌলসমূহৰ পাৰমাণৱিক ব্যাসাৰ্ধৰ উত্তৰসমূহটো সুধিছে তো এইটো হ'ব অপচন C2 নিয়ন ফ্লোৰিন অক্সিজেন নাইট্ৰজেন কাৰ্বন তাৰপিছত বৰন তাৰপিছত বেৰিলিয়াম আৰু তাৰপিছত লিথিয়াম অপচন 2 নম্বৰ প্ৰশ্নটো চোৱা এইটো যৌগটো দিয়া আছে আৰু যৌগটোৰ নামটো সুধিছে এইটো হ'ব আমাৰ প্ৰপানয়িক এচিড 3 নম্বৰ প্ৰশ্নটো দিছে আমাক অধিক পৰিমাণৰ গাঢ় সালফিউৰিক এচিডৰ সৈতে ইথানলে উত্তপ্ত কৰিলে কি হ'ব এটো হ'ব কি ইথেন উৎপন্ন হ'ব অপচন বি টো শুদ্ধ উত্তৰ নেক্সট 4 নম্বৰটো দিছে আমাক দাবী এটা দিয়া আছে কাৰণ দিয়া আছে তো এটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপচন বি দাবী আৰু কাৰণ দুটাই সত্য আৰু এটো শুদ্ধ ব্যাখ্যা হয় নেক্সট 5 নম্বৰটো দিছে ক'লা বগা ফটোগ্ৰাফিত ব্যৱহাৰ কৰা হয় কোনটো তো শুদ্ধ উত্তৰটো হ'ব অপচন বি 2AgBr আৰু তো কি হ'ব 2Ag + ব্ৰমিন 2 হেতু নেক্সট 6 নম্বৰটো দিছে W X Y আৰু Z ৰ পাৰমাণৱিক সংখ্যা 11 13 16 আৰু 17 তো হিয়তৰ মাজৰ ধাতৱীয় গুণটো আটাইতকৈ বেছি কোনটোৰ হ'ব তো 11 টো যেটো আছে হেতু আমাৰ আটাইতকৈ বেছি হ'ব কাৰণ 11 নম্বৰ যেটো যৌগ আমাৰ 11 নম্বৰ যৌগটো আমাৰ কি আছিল সোডিয়াম আছিল আৰু সোডিয়ামটো ধাতু হয় গতিকে বাকি কেইটা অধাতু বা ধাতু কল্প হয় গতিকে অপচন বি টো শুদ্ধ উত্তৰ নেক্সট 7 নম্বৰটো দিছে এজন ছাত্ৰই অক্সিজেনৰ সৈতে উপস্থিতিত মিথেন দহন কৰিছে কি উৎপন্ন হ'ব কৈছে তো মিথেনৰ লগত অক্সিজেন যোগ কৰিলে আমি কি পাম কাৰ্বন ডাই অক্সাইড উৎপন্ন হ'ব কাৰ্বন ডাই অক্সাইড আৰু পানী উৎপন্ন হ'ব H2O আৰু CO2 উৎপন্ন হ'ব গতিকে অপচন সি টো শুদ্ধ উত্তৰ নেক্সট 9 নম্বৰ 9টা পাৰমাণৱিক সংখ্যা থকা এটা মৌল দিছে তো 9 থাকিলে আমাৰ কি হ'ব এটো ফ্লোৰিন আৰু ফ্লোৰিনটো ক'ত থাকিব খুদিছে এটো পৰ্যায় 2 থাকিব আৰু বৰ্গ 17 গতিকে আমাৰ কি হ'ব অপচন ডি টো শুদ্ধ উত্তৰ নেক্সট এটো যৌগ দিয়া আছে আৰু যৌগটো কি নাম খুদিছে তো যৌগটোৰ নাম হ'ব ইথেন অপচন বি টো শুদ্ধ উত্তৰ নেক্সট 10 নম্বৰটো দিছে আমাক 10 নম্বৰটো কৈছে কি ক্যালসিয়াম অক্সাইডৰ সৈতে পানী যোগ কৰিলে ই পানীত সম্পূৰ্ণৰূপে দ্ৰৱীভূত হয় তো বিক্ৰিয়াটো কি যৌগ গঠিত হ'ব খুদিছে তো এটো শুদ্ধ উত্তৰটো হ'ব আমাৰ CaOH2 যেটো ক্যালসিয়াম অক্সাইড যেটো ক্যালসিয়াম অক্সাইড নহয় এটো অপচন ডি টো CaOH2 নেক্সট 11 নম্বৰটো দিছে মেংগানিজ ডাইঅক্সাইড আৰু এলুমিনিয়ামৰ গুৰিৰ লগত উত্তপ্ত কৰিলে কোনটো তলত বিক্ৰিয়াটো সংঘটিত হ'লে X2 কি হ'ব খুদিছে আমাক ইয়াতে তো X যৌগটোৰ নাম কি হ'ব আমাৰ 2Al2O3 গতিকে আমাৰ অপচন এ টো শুদ্ধ উত্তৰ নেক্সট 12 নম্বৰটো দিছে ইথেনৰ অণু এটাত কি কেইটা বান্ধনী আছে সহযোজী বান্ধনী কেইটা আছে গতিকে 7টা বান্ধনী আছে গতিকে অপচন বি টো শুদ্ধ উত্তৰ নেক্সট 13 নম্বৰটো দিছে ফুলেৰিন কাৰ্বনৰ বহুৰূপিতাৰ এটা শ্ৰেণী তো প্ৰথমে চিনাক্ত কৰা ফুলেৰিন হ'ল C60 এটো তোমালোকৰ কিতাপত ধুনীয়াকৈ লিখা আছে নোটত গতিকে অপচন বি টো শুদ্ধ উত্তৰ নেক্সট 14 নম্বৰটো লিটমাছ দ্ৰৱ এটা আম্লিক আৰু ক্ষাৰকীয় নহ'লে তাৰ ৰং কি হয় বেঙুনীয়া হয় গতিকে অপচন বি টো শুদ্ধ উত্তৰ 15 নম্বৰটো মিলালে কি হ'ব সাধাৰণ উষ্ণতা তৰল ধাতু এটা পাৰা হ'ব গতিকে 1 টো আৰৰ লগত 2 টো কি হ'ব আমাৰ আয়োডিনটো এটা অধাতু গতিকে 2 টো পিৰ লগত আৰু ধাতু কি হ'ব আমাৰ সোণটো কিউৰ লগত গতিকে অপচন বি টো শুদ্ধ উত্তৰ 1 টো আৰৰ লগত 2 টো পিৰ লগত আৰু 3 টো কিউৰ লগত নেক্সট 16 নম্বৰটো দিছে কি অপৰিৱৰ্তিত ৰোধৰ পৰিবাহী এডালৰ বিদ্যুৎৰ পৰিমাণ দুগুণ হ'লে পৰিবাহী ক্ষমতা অপচয়ৰ ক্ষেত্ৰত কি পৰিৱৰ্তন হ'ব তো এটো কি হ'ব 4 গুণ হ'ব গতিকে অপচন ডি টো দুগুণটো ডাবল হ'ব 4 গুণ অপচন ডি টো শুদ্ধ উত্তৰ নেক্সট এই গ্ৰাফটো দিয়া আছে আৰু ইয়াতে কৈছে কোনটো সৰ্বাধিক হ'ব প্ৰবাহিত বিদ্যুৎ প্ৰবাহিত সৰ্বাধিক হ'ব গতিকে এটো R1 টো যেটো দিয়া আছে এটো শুদ্ধ হ'ব অপচন এ টো শুদ্ধ উত্তৰ নেক্সট 18 নম্বৰটো দিছে মেংগানিন আৰু আনডাল কপাৰ তাৰৰ উভয়ৰ দৈৰ্ঘ্যৰ ৰোধ সমান এই ক্ষেত্ৰত কোনডাল তার শকত হ'ব এটোত কি হ'ব মেংগানিন কাৰণ মেংগানিনটো কি কপাৰ তাম কপাৰ আৰু কি আছিল মেংগানিজৰ এটা সংকৰ ধাতু আছিল গতিকে এটো অপচন এ টো শুদ্ধ উত্তৰ নেক্সট 19 নম্বৰটো সাধাৰণ ধাতুৰে নিৰ্মিত সঁজুলিসমূহ ভূমি সংযোগী তাৰৰ লগত সংলগ্ন কৰা হয় মানে আৰ্থিংটো কিহৰ কাৰণে দিয়া হয় যে বিদ্যুতৰ নিখৰণটো ৰোধ কৰিবলৈ যেটো লিকেজ আছে সেই লিকেজটো ৰোধ কৰিবলৈ গতিকে অপচন বি টো শুদ্ধ উত্তৰ নেক্সট এজন ব্যক্তিৰ ৰেফ্ৰিজাৰেটৰ এটা স্পৰ্শ কৰোঁতে পছন্দভাৱে বৈদ্যুতিক আঘাত পালে ইয়াৰ কাৰণ কি হ'ব পাৰে ই কৈছে গৃহবৰ্তনীত যথোপযুক্ত ভূমি সংযোগী তাৰ নাছিল মানে এটো আৰ্থিং নাছিল হেতু হ'ব পাৰে হয়তো ৰেফ্ৰিজাৰেটৰ তৈয়াৰী ত্ৰুটিপূৰ্ণ হৈছিল মানে এটো কিবা ৰেফ্ৰিজাৰেটৰ বনাওঁতে কিবা ভুল আছিল হেতু হ'ব পাৰে আৰু আহিলাটো অতিৰিক্ত বিদ্যুৎ সৰবৰাহ হোৱাৰ বাবে 4 নম্বৰটো কি দিছে মুখ্য যোগান ব্যৱস্থাত বিভেদপথৰ পৰিৱৰ্তন হবে এটো হ'ব আমাৰ কি অপচন 1 আৰু 2 টো শুদ্ধ গতিকে বি নম্বৰটো শুদ্ধ উত্তৰ হ'ব নেক্সট 21 নম্বৰটো দিছে পশ্চিম দিশলৈ প্ৰক্ষেপিত ধনাত্মক আধানযুক্ত কণা এটা চুম্বক ক্ষেত্ৰ এখনলৈ উত্তৰ দিশত হ'লে চুম্বক ক্ষেত্ৰৰ দিশ কি হ'ব এটো হ'ব নিম্নগামী তলফালে হ'ব গতিকে অপচন ডি টো শুদ্ধ উত্তৰ নেক্সট 22 নম্বৰটো এটো এটা দাপনৰ অংক দিছে আৰু দাপনটো কি কৈছে প্ৰতিবিম্ব আকাৰ আৰু কি হ'ব খুদিছে তো প্ৰতিবিম্বটো কি হ'ব হট প্ৰতিবিম্ব হ'ব ওলোটা হ'ব কাৰণ আমাৰ কি আছিল অবতল দাপনৰ হট আৰু ওলোটা প্ৰতিবিম্বৰ গঠন হয় আৰু এটো 4 সেন্টিমিটাৰকৈ ডাঙৰ হ'ব গতিকে অপচন এ টো শুদ্ধ উত্তৰ নেক্সট 23 নম্বৰটো দিছে চকুৰ লেন্সৰ ফকাস দৈৰ্ঘ্য বাঢ়ে যেতিয়া চকুৰ পেশীসমূহ কি হয় শিথিল হয় আৰু লেন্সখন ক্ষীণ হয় গতিকে অপচন এ টো শুদ্ধ উত্তৰ নেক্সট 24 নম্বৰটো দিছে
যদি এখন লেন্সে এটা অসৎ প্ৰতিবিম্ব থিয় প্ৰতিবিম্ব আৰু বিবৰ্ধিত প্ৰতিবিম্ব সৃষ্টি কৰে তেলে কোনটো শুদ্ধ হ'ব এই লেন্সখন কি হ'ব উত্তল লেন্স আৰু লেন্সখনৰ লক্ষ্যবস্তু আৰু লক্ষ্যবস্তুটো কি হ'ব লেন্সখনৰ আলোক কেন্দ্ৰ আৰু ফকাছৰ মাজত থাকিব গতিকে অপচন ডি টো শুদ্ধ উত্তৰ নেক্সট 25 নম্বৰটো দিছে খালী ঠাই পূৰ কৰা ডেছ হৈছে কি পেলনীয়া সামগ্ৰী ব্যৱহাৰ কৰা এটা নতুন সামগ্ৰী সৃষ্টি কৰা এটা প্ৰক্ৰিয়া পুনৰ সক্ৰিয়কৰণ গতিকে অপচন বি টো নেক্সট 26 নম্বৰটো দিছে জৈৱ পদাৰ্থবিলাক এটা উপভোক্তা স্তৰত আনটো উপভোক্তা স্তৰলৈ গড় মান হিচাপে প্ৰবাহিত হয় অপচন বি 10%। 27 নম্বৰটো দিছে তলৰ কোনটো শক্তিৰ উৎস পৰম্পৰাগত আৰু লগতে অনবীকৰণযোগ্য সুধিছে নবীকৰণ অযোগ্য মানে অনবীকৰণযোগ্য সেইটো কি হ'ব জীৱাশ্ম ইন্ধনটো আমাৰ অনবীকৰণযোগ্য সম্পদ নেক্সট এইকেইটা মিলোৱা দিছে চিপকো আন্দোলন ক'ত হৈছিলে চিপকো আন্দোলনটো আছিলে আমাৰ ৰেণীগাঁৱত অমৃতা দেৱী বিষ্ণৈ ক'ৰ হয় অমৃতা দেৱী বিষ্ণৈ 2 নম্বৰটো হ'ব আমাৰ খেজৰালি গাঁও আৰু নৰ্মদা বাচক আন্দোলনটো ক'ত হ'ব চৰ্দাৰ সৰোবৰ বান্ধত গতিকে 1টো আৰৰ লগত 2টো পিৰ লগত আৰু 3টো কিউৰ লগত অপচন চি টো শুদ্ধ উত্তৰ নেক্সট আহিলে তোমালোকৰ 29 নম্বৰটো তো 29 নম্বৰটো কি কৈছে তলৰ কোনটো পৰিস্থিতি তন্ত্ৰৰ অজৈবিক উপাদানৰ এটা কাৰক নহয় তো অজৈবিক উপাদানৰ কাৰক নহয় মানে কি জৈৱিক উপাদান হ'ব আৰু জৈৱিক উপাদান কোনটো দিয়া আছে ইয়াতে পতংগটো দিয়া আছে গতিকে অপচন ডি টো শুদ্ধ উত্তৰ নেক্সট 30 নম্বৰটো চোৱা কোনটো বিকল্পই জীৱাশ্মজাত ইন্ধন ব্যৱহাৰৰ ক্ষেত্ৰত হোৱা অসুবিধাক ব্যাখ্যা কৰে তো এইটো কি হ'ব জ্বলন প্ৰক্ৰিয়াত এই বিনিষ্টকাৰী গেছ বায়ুমণ্ডলত এৰি দিয়ে সেইটো কাৰণে কি হয় জীৱাশ্ম ইন্ধনটো আমাৰ অসুবিধা হয় অপচন এ টো শুদ্ধ উত্তৰ নেক্সট 31 নম্বৰটো কি পাইৰুভেট অণু কাৰ্বন ডাই অক্সাইড ক'ত সম্পন্ন হয় সুধিছে তো এইটো মাইটকণ্ড্ৰিয়াত হয় কাৰণ মাইটকণ্ড্ৰিয়া কি শক্তিৰ ভঁৰাল আৰু ইয়াত শক্তি উৎপন্ন হৈছে যিহেতু গতিকে অপচন বি টো আমাৰ শুদ্ধ উত্তৰ মাইটকণ্ড্ৰিয়াত নেক্সট 32 নম্বৰটো দিছে উদ্ভিদত পত্ৰৰন্ধ্ৰ ভূমিকা সম্পৰ্কে তলৰ কোনটো উক্তি শুদ্ধ নহয় সুধিছে তো অপচন ডি টো যিটো নিউৰনৰ সময়ত পানী ক্ষয় কমোৱাৰ উদ্দেশ্যে উদ্ভিদে নিজৰ পত্ৰৰন্ধ্ৰ বন্ধ কৰি দিয়ে এইটো হ'ল আমাৰ অশুদ্ধ উক্তি অপচন ডি টো শুদ্ধ উত্তৰ অগ্নাশয় ৰসে বহন কৰা পাচক উৎসেচকে কি প্ৰটিন চৰ্বি কাৰ্বহাইড্ৰেটৰ ভংগন ঘটায় অপচন ডি টো শুদ্ধ উত্তৰ নেক্সট তেজৰ পৰা বৰ্জনীয় পদাৰ্থ অতিৰিক্ত তৰল পদাৰ্থসমূহ পৰিশ্ৰিত কৰি বাহিৰ কৰি দিয়াৰ বাবে মানৱ শৰীৰত থকা অংগটোৰ নাম কি এইটো হ'ল বৃক্কই কি কৰে আমাৰ অলাগতিয়াল বস্তুবিলাক উলিয়াই দিয়ে তেজৰ পৰা নেক্সট 35টো আমাক মিলাব দিছে এইটো তো হৃদযন্ত্ৰটো কি হ'ব এইটো অক্সিজেনৰ বাহক নেক্সট আহিলে আমাৰ কি ধমনী আৰু শিৰাটো কি হয় মানুহৰ দেহত ৰক্ত পৰিবহণৰ বাবে থকা নলী নেক্সট আৰবিচিটো কি হয় তেজৰ আৰবিচিটো হ'ব আমাৰ হৃদযন্ত্ৰটো হ'ব আমাৰ কি পাম্প কল বা পাম্প কৰা অংগ আৰু ধমনী বা শিৰাটো হ'ব কি মানুহৰ দেহত ৰক্ত পৰিবহণ কৰা নলী আৰবিচিটো কি হ'ব আমাৰ অক্সিজেনৰ বাহক লোহিত ৰক্তকণিকা যিটো আৰু অনুচক্ৰকাটো কি তেজ গোট মৰাটো গতিকে অপচন বি টো হ'ব 1 টো আৰৰ লগত 2 টো পিৰ লগত 3 টো এছৰ লগত আৰু 4 টো কিউৰ লগত নেক্সট 36 নম্বৰটো চোৱা উদ্ভিদৰ পূৰ্ণবয়স্ক পাত আৰু ফল খৰি এইটো উদ্ভিদৰ যিটো পূৰ্ণবয়স্ক পাত ফল খৰি পৰা সূচনা কৰা যিটো সঞ্জীৱনী পদাৰ্থবিধ কি হয় এইটো এপচাইচিছ এচিডটো নেক্সট 37 নম্বৰটো কি দিছে গৰম বস্তু এটা স্পৰ্শ কৰোঁতে হোৱা সৰল প্ৰতিধ্বনিৰ ক্ৰমটো আমাক বেছি কৰিছে তো প্ৰথমতে কি হ'ব প্ৰেৰণা সংবেদী ফাইবাৰত গতি কৰে তাৰপিছত কি হ'ব আমাৰ প্ৰেৰণা চাইনেপছ পাৰ হৈ যায় তাৰপিছত কি হ'ব আমাৰ প্ৰেৰণা মটৰ ফাইবাৰত গতি কৰে আৰু শেষত কি হৈ যায় ক্ষতিগ্ৰস্ত অংগ উদ্দীপিত হয় গতিকে অপচন এ টো শুদ্ধ উত্তৰ আমাৰ নেক্সট 38 নম্বৰটো চোৱা 38 নম্বৰটো কি দিছে আমাক মুকুলোদ্গম প্ৰক্ৰিয়াৰে বংশবৃদ্ধি কৰা এবিধ বহুকোষী জীৱ কি মুকুলোদ্গম হ'লে হাইড্ৰাত হয় গতিকে অপচন চি টো শুদ্ধ উত্তৰ নেক্সট তলৰ কোনটো ছবিখনত দেখুওৱা স্থিৰজনতন্ত্ৰ দেখুওৱা হৈছে ইয়াৰ কোনটো অংশ পৰাগ যোগৰ সময়ত পৰাগধানী কি হয় পৰাগৰেণু গ্ৰহণ কৰে এইটো পি অংশটো গ্ৰহণ কৰে গতিকে অপচন এ টো শুদ্ধ উত্তৰ জিনীয় পদাৰ্থৰ বিনিময় সংঘটিত হয় ক'ত যৌন প্ৰজনন গতিকে অপচন চি টো শুদ্ধ উত্তৰ নেক্সট ঘূৰণীয়া এইটো মেণ্ডেলিভ যিটো আমাৰ তোমালোকৰ মেণ্ডেলিভৰ যিটো চেপ্টাৰ আছিল তাৰ পৰা দিছে আৰু এইটো কাৰণে শুদ্ধ উত্তৰটো কি হ'ব আমাৰ ঘূৰণীয়া আৰু হালধীয়া অপচন চি টো নেক্সট 42 নম্বৰটো দিছে তলৰ কোনটো হৰমন আইৰণৰ সহায়ত সংশ্লেষিত হয় এইটো হ'ব অপচন চি থাইৰক্সিন হৰমনটো নেক্সট এই চিত্ৰটো সুধিছে আৰু ওপৰৰ চিত্ৰটো কোনে ধৰণৰ চলনৰ উদাহৰণ দেখুওৱা হৈছে এইটো পোহৰানুবেগিক হৈছে গতিকে অপচন এ টো শুদ্ধ উত্তৰ সূৰ্যৰ পোহৰৰ পৰা আহিছে নেক্সট 44 নম্বৰটো দিছে কি তলৰ কোনটো মানুহৰ স্থিৰ জনতন্ত্ৰৰ অংশ নহয় এইটো শুক্ৰবাহী নলীটো এইটো পুং জনতন্ত্ৰৰ অংশ যিহেতু গতিকে অপচন চি টো শুদ্ধ উত্তৰ আৰু নেক্সট লাষ্টৰটো চোৱা 45 নম্বৰটো অযৌন প্ৰজননৰ পৰা সৃষ্টি হোৱা অযৌন প্ৰজননৰ দ্বাৰা সৃষ্টি হোৱা সন্তানবোৰৰ নিজৰ মাজত অধিক সাদৃশ্য দেখুৱায় কাৰণটো কি যে যিটো আমাৰ 3 নম্বৰ উক্তি দিছে যে অযৌন প্ৰজননত পিতৃ মাতৃ মাত্ৰ এজনহে জড়িত হৈ থাকে আৰু 4 নম্বৰটো কি অযৌন প্ৰজননত জননকোষ জড়িত নহয় সেইটো কাৰণে কি হয় শুদ্ধ হয় গতিকে অপচন ডি টো আমাৰ শুদ্ধ উত্তৰ গতিকে তোমালোকৰ কিমানটা শুদ্ধ হ'ল মোক কমেণ্ট যোগে জনাবা আৰু যদি কিবা কুৱেশ্যনছ ভুল হৈ গৈছে তোমালোকে কমেণ্টত জনাবা মই সেইটো শুদ্ধ কৰি দিম ধন্যবাদ